আমি পাঁচ ভাই, আমাক পাঁচ পাণ্ডবক উদ্ধার কর। যতেই যাও ততেই খেলা, চিন্তা নকৰিবি বেটা, তহঁতৰ ভাগ্যই তহঁতক এই বাবাৰ ওচৰলৈ আনিছে। জীৱনৰ ৰেলগাড়ী চলি যায় তাৰাতাৰি, জীৱনৰ ৰেলগাড়ী চলি যায় তাৰাতাৰি, বন্ধ কথাত সূৰ্য উদয় কোনে দেখা পায়। টকা ইনকাম কৰিবলৈ হ'লে আমি এতিয়া এটা তেৰা দুই নম্বৰ লাইনত যাব লাগিব। বদমাছবোৰৰ কাৰণে সাধাৰণ মানুহৰ শান্তি নোহোৱা হৈ গৈছে। প্ৰতিটো প্ৰহৰ তোমাৰ কাষতে, প্ৰতিটো উশাহ তোমাৰ বুকুতে, মই জীয়াই উঠো, মই শব্দ গভো, মই পাখি মেলো। তোমাকে পাবলে বাহ ৰাজুদা, আপুনি সংগঠন কৰিলে ভাল ভাল। আশে পাশে পাণ্ডৱ বনবাসে, কাণ পাতি কোনে বাধৈ পাণ্ডৱৰ গাথাৰে। চা ভাই হ, এইখনেই কিন্তু আমাৰ শেষ ৰং।